গুটে মানে পদ্মবাণী পার্টি চৌরা আন ভিডিঅ'সমূহত কোৱাৰ নিচিনাকৈ সঁচাকৈ এইবাৰ মই বলিয়া হৈছোঁ, ফাগুনৰ বলিয়া, নামৰ বলিয়া আৰু এইবাৰ ৰঙৰ বলিয়া। ফাগুনৰ ৰঙৰ নিচিনাই যাতে আপোনালোকৰ সকলোৰে যাতে জীৱনটো ৰঙীন কৰি তোলে। আৰু এইফালে আমি এয়া ওলাইছোঁ ঘৰে ঘৰে গাম নাম গাম বুলি। তাৰপিছত এয়া মাইনাজনীয়ে বোলে হেপ্পী হোলী কয়। বহুতৰ ঘৰত যোৱা নাই বাৰু, যিখিনি আমাৰ ওচৰে পাঁজৰে আছে সেই কেইঘৰমানৰ ঘৰতহে গৈছোঁ, কাৰণ ইমানখিনি যোৱাটো সম্ভৱ নহয়। এইপিনে আমি আমাৰ সত্ৰৰ লগতো যাব লাগিব, আমাৰ ওচৰৰ থকা সত্ৰ আজি হাতীত যাব। আৰু এই পৰম্পৰা চাগে আপোনালোকৰ পিনেও আছে, সত্ৰৰ গোঁসাই উলিয়াই লৈ যোৱাটো। আৰু এয়া এতিয়া ৰেডি কৰি আছে সত্ৰৰ গোঁসাই নিবৰ বাবে। সঁচাকৈয়ে দেই, ৰঙেৰে জীৱনটোক ধুনীয়াকৈ সজাই ল'ব পাৰি। জীৱনৰ প্ৰতিটো মুহূৰ্ত, প্ৰতিটো ক্ষণ মানে কি ভালদৰে উপভোগ কৰক যেতিয়াই যি হয়। পদ্মপাণী সত্ৰ এখন উলিয়াইছে, এতিয়া হাতীত যোৱা হ'ব এখন। আমাৰ শুৱালকুছি হাতী সত্ৰত প্ৰতি বছৰে তিনিদিনীয়া কাৰ্যসূচীৰে দৌল উৎসৱ পালন কৰা হয়। আৰু শেষৰ ফাকুৱাৰ দিনা ইয়াতে এসাঁজ আহাৰৰো ব্যৱস্থা কৰা হয়, প্ৰতিজনে ইয়াতে আহাৰ গ্ৰহণ কৰিব পাৰে। আৰু আমি ইয়াক কৃষ্ণভোগ বুলিয়ে কওঁ। আৰু এয়া এতিয়া ময়ো লৈ ল'লোঁ কৃষ্ণভোগ। এয়া কৃষ্ণভোগ খাব আহিছোঁ হাতী সত্ৰত। এই ভোগৰ মানে কি ক'ম, বৰ সোৱাদ দাদা। এই ভোগ দালি ভাত দালিত চব মিক্স দিয়ে ন বাবা। হেপ্পী হোলী কওঁ। জীৱনততো দুখ কষ্ট সমস্যা কাৰ নাথাকে, কিন্তু সেই সকলোবোৰকে হাঁহিৰে যদি আগবাঢ়ি যাব পাৰে নহয়, তেতিয়াহে জীৱনত আপুনি জয়ী হ'ব পাৰিব। সঁচাকৈয়ে প্ৰতিটো বস্তু, প্ৰতিটো ক্ষণ ভালদৰে জীয়াবলৈ শিকক। হোলীৰ এই আনন্দখিনি উপভোগ কৰক, এনজয় কৰক। আৰু বাছ, ভিডিঅ'টো এইখিনিয়ে। মই যিখিনি পাৰোঁ অকণমান ইয়াত দিয়াৰ চেষ্টা কৰিলোঁ, এটি সৰু ভিডিঅ'। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাৰ হ'ব অশেষ ধন্যবাদ দেই। আগলৈও এনেদৰে মৰমবোৰ দি যাব। এই ভিডিঅ'ৰ দ্বাৰাই আপোনাক লগ পোৱা সকলোকে, প্ৰতিগৰাকী প্ৰতিজনকে মই ভিডিঅ'ৰ দ্বাৰাই ধন্যবাদ দিলোঁ। আৰু লাষ্ট লগ পাম আকৌ নেক্সট ভিডিঅ' এটাত। আজিলৈ আহিছোঁ, বাই।